Hello, folks. Welcome to the Resilient Achiever. Pahalgam, যাক আমি মিনি ছুইজাৰলেণ্ড কওঁ ডিউ টু ইটছ বিউটিফুল লেণ্ডস্কেপ, সেই ঠাইত পৰ্যটকৰ ওপৰত হোৱা সন্ত্ৰাসবাদী আক্ৰমণে সমগ্ৰ ভাৰতক জোকাৰি গৈছে। আজি এই ভিডিঅ'টোৰ যোগেদি এজন সচেতন নাগৰিক হিচাপে অকল এই আক্ৰমণৰ বিষয়ে নহয়, এই আক্ৰমণৰ আঁৰত থকা বৃহত্তৰ ছবিখন আমি চাবলৈ যত্ন কৰিম। অলৰাইট, চ' ঘটনাটো হৈছিলে 22 এপ্ৰিল 2025, প্ৰায় দিনৰ 3টামান বজাত, যিটো জম্মু এণ্ড কাশ্মীৰৰ অনন্তনাগ ডিষ্ট্ৰিক্ট হয়, তাতে বেচৰন ভেলী আছে, ৰাইট, নিয়ে পেহেলগাম। এই ভেলীটোক দেখিছে, এনেকুৱা মেডোজবিলাক আছে, খুব ধুনীয়া হয়, আৰু ইয়াকে আমি মিনি ছুইজাৰলেণ্ড কওঁ। এণ্ড ইট ইজ এ মষ্ট পপুলাৰ টুৰিষ্ট ডেষ্টিনেশ্যন। বহুত টুৰিষ্টসকল ইয়াত আহে, কিন্তু এই জেগাটো পাবলৈ আচলতে যিহেতু অকণমান এলিভেটেড এৰিয়াত আছে, ৰাইট, ডাইৰেক্টলি গাড়ী বা এনেকুৱা ধৰণৰ দেখি আমি যাব নোৱাৰোঁ। আমি পনী বা ঘোঁৰা এনেকুৱা ল'ব, তাৰ পিঠিত উঠিহে এই জেগাটুকুৰা এক্সেছ কৰিব পাৰি, সেইটো মনত ৰাখিব, ঠিক আছে। এই অঞ্চলটোতে প্ৰায় 5জন মিলিটেণ্ট ফ্ৰম দ্য ৰেজিষ্টেণ্ট ফ্ৰণ্ট এণ্ড অফশ্বুট অফ লস্কৰ-e-তৈবা। চ' এলিটি আপোনালোকে শুনি আছিলে চাগে, লস্কৰ-e-তৈবা। চ' দিছ ইজ দ্য পেৰেণ্ট অফ দিছ অৰ্গেনাইজেশ্যন। ইয়াৰে এটা অফশ্বুট হৈ উঠিল ৰেজিষ্টেণ্ট ফ্ৰণ্ট। এই ৰেজিষ্টেণ্ট ফ্ৰণ্টৰ 5জন মিলিটেণ্ট আহি তেওঁলোকে ৱেপন ইউজ কৰিছে AK-47 এণ্ড M4 কাৰ্বাইনছ, অলৰাইট। চ' আৰু তেওঁলোকৰ যিখিনি মডাছ অপাৰেণ্ডি আছিলে, দ্য এটেকাৰ্ছ টাৰ্গেটেড টুৰিষ্ট, স্পেচিফিকেলি আইডেণ্টিফাইং ইণ্ডিভিজুৱেলছ বেছড অন ৰিলিজন। তেওঁলোকে বিচাৰি কোন হিন্দু হয়, কোন মুছলমান হয়, যোন হিন্দুসকল আছে তেওঁলোকক বিচাৰি তেওঁলোকক গুলিয়াইছে। ৰিপৰ্টৰ মতে তেওঁলোকে ইনফেক্ট যোন মেইল ব্যক্তিসকলৰ ট্ৰাউজাৰ্ছ খুলিও তেওঁলোকক এটেক কৰিছে। ইমান নিৰ্মমভাৱে আচলতে এই টেৰৰিষ্ট এটেকটো হৈছে, ৰাইট। চ' বহুত হৰিফাইং নিউজ আছিলে। আমি বহুত দিন আচলতে ডিষ্টাৰ্বেই হৈ থাকিলোঁ সেই ভিডিঅ'জ খোপা দেখি, ৰাইট। চ' ইয়াৰ ফলত যিখিনি ফেটেলিটিজ হ'ল, প্ৰায় 26 ইণ্ডিভিজুৱেলৰ মৃত্যু হৈছে। আপোনালোকে ঘটনাবোৰ দেখিয়ে চাগে কেনেকুৱা ধৰণৰ হৰৰ হৈছিলে। প্ৰায় 23জন ইণ্ডিয়ান নেশ্যনেলছ আছিলে ফ্ৰম ভেৰিয়াছ ষ্টেটছ। ইনফেক্ট আমাৰ নৰ্থ ইষ্টৰ অৰুণাচল প্ৰদেশৰ ইণ্ডিয়ান এয়াৰফ'ৰ্চ অফিচিয়েল এজনৰো মৃত্যু হৈছে তাতে। এজন তাৰে ৰেচিডেণ্ট আছিলে, যোন ঘোঁৰা চালক আছিলে, তেখেতে এই টেৰৰিষ্টসকলৰ হাতৰ পৰা যেতিয়া এই বন্দুকটো কাঢ়ি আনিব চেষ্টা কৰিলে, তেতিয়াই তেখেতক গুলিয়াই দিলে, ৰাইট। লগতে 2 ফৰেইন টুৰিষ্ট, এজন নেপালৰ আছিলে আৰু এজন ইউনাইটেড আৰব এমিৰেটছৰ আছিলে। তাত তেখেতে কৰ্মৰত আছিলে, ভাৰতত আহিছিলে, নিজৰ ফেমিলিৰ লগত তাত ফুৰিব গৈছিলে, ৰাইট। আৰু অ'ভাৰ 20 ইণ্ডিভিজুৱেলছ আচলতে ইনজিয়ৰ্ড হৈ গৈছে, অলৰাইট। চ' এইখিনি আমি গম পাইছোঁ। আৰু তেওঁ যিখিনি TRF, যিটো ৰেজিষ্টেণ্ট ফ্ৰণ্ট, তেওঁলোকে মটিভটো কি কৈছে, তেওঁলোকে আফটাৰ দিছ টেৰৰিষ্ট এটেক নিজে ক্লেইম কৰিছে যে তেওঁলোকে নিজে ৰেছপনচিবিলিটি লৈছে যে আমি এটেকটো কৰিছোঁ। তেওঁলোকৰ মতে 2019 চনত যিহেতু আৰ্টিকল 370, ৰাইট, ৰিভ'ক কৰা হৈছিলে, তাৰ ফলত কি হ'ল, কাশ্মীৰক নন লোকেলছো ছেটেল হ'ব ধৰিলে, ৰাইট। আৰু তেওঁলোকৰ মতে ডেম'গ্ৰাফিক কম্পজিশ্যনটো শ্বিফ্ট হৈছে, অল্টাৰ হৈছে, সেইকাৰণে তেওঁলোকে এই এটেকটো কৰিছে। ইনফেক্ট কিছুমান স্কেচেছ আহিছে, দেখিছে, এইসকলে হৈছে সেই দুৰ্বৃত্ত লোকসকলক তেওঁলোকে গুলীয়া হত্যা কৰিছিলে। এইসকলে হৈছে সেই টেৰৰিষ্টসকল, অলৰাইট। চ' এতিয়ালৈকে আমি কি বুজিলোঁ, এতিয়ালৈকে আমি গম পালোঁ যে যিহেতু 2019 চনত আৰ্টিকল 370 ৰিভ'ক কৰা হৈছিলে, তাৰ ফলত যিহেতু ডেম'গ্ৰাফিক শ্বিফ্ট হৈ পৰিছে কাশ্মীৰৰ, সেইকাৰণে তেওঁলোকে এই লোকসকলে আহি হিন্দুসকলক বিচাৰি গুলিয়াই মাৰিছে, ৰাইট। আৰু তেওঁলোকে বাৰে হিন্দু এই টাৰ্মটো কৈছে, কোন হয় হিন্দু, ৰাইট, কালমা পঢ়িব কৈছে, ইত্যাদি ইত্যাদি। ইয়াত ক'ৰবাত নহয় ক'ৰবাত আপোনালোকে এটা ধৰিব পাৰিছে, তেওঁলোকে বিচাৰি আছে যাতে এটা স্মল স্কেল ৱাৰ হওক। তেওঁলোকে বিচাৰি আছে, দে আৰ ভেৰি ডেছপাৰেট ফৰ ডেট ৱাৰ, ৰাইট। কাৰণ এইটো গোটেই সমগ্ৰ ভাৰতত যেনেকৈ বিয়পি পৰিছে, ৰাইট, চবৰে আছে ব্লাড বইল হৈ উঠিছে, এতিয়া যেন সিহঁতক একেবাৰে আমি ইয়াৰ জাষ্টিছ দিওঁ, ৰাইট। চ' তেনেকুৱা ধৰণৰ সকলো ইণ্ডিয়ান চিটিজেনছৰ আচলতে বহুত তেনেকুৱা ধৰণৰ চেণ্টিমেণ্টছসমূহ উৎপন্ন হৈছে। এণ্ড ডেট এক্সেক্টলি হোৱাট দে ৱান্ট, ৰাইট। এতিয়া আমি ডিক'ড কৰিম দ্য হিডেন ট্ৰুথ বিহাইণ্ড দিছ টেৰৰ এটেক, ৰাইট। হোৱাই নাও, এতিয়াই কিয় কৰিলে, টাইমিংটো কিন্তু ইম্পৰ্টেণ্ট হয়। এতিয়া যদি আপোনালোকে মন কৰিছে, আমাৰ ভাৰতত সেই সময়ছোৱাত JD Vance আহিছিলে। JD Vance কোন হয়, হি ইজ দ্য ভাইচ প্ৰেছিডেণ্ট অফ US। যিহেতু টেৰিফ ৱাৰ চলি আছে, ৰাইট, আৰু
ইণ্ডিয়াক এটা পটেনচিয়েল হটস্পট হিচাপে ধৰি লোৱা হৈছে ফৰ মেনুফেকচাৰিং হাবছ চ' সেই ক্ষেত্ৰত লেটাৰেল ট্ৰেডৰ ক্ষেত্ৰত তেওঁলোকে ডিছকাছ কৰিবলৈ ভাৰতত আহিছিলে So this is seen as a deepening Indo-US strategic ties, a threat to China-Pakistan axis. ইয়াত মন কৰিব China, right? So এই China কিন্তু ইয়াত লুকাই আছে ক'বাত নহয় ক'বাত চাইনা এটা ষ্ট্ৰংলি বেকআপ কৰিছে এই প্লেনটোত কিয় কৰিছে সেইখিনি আমি ভালকৈ ডিক'ড কৰিম অলৰাইট তাৰপিছত এই ঘটনাটো হোৱাৰ প্ৰায় কেইদিনমান দিন পূৰ্বে আসিম মুনিৰ এতিয়া আসিম মুনিৰ কোন হয় হি ইজ দ্য চিফ ডিফেন্স অফ পাকিস্তান ঠিক আছে চিফ অফ ডিফেন্স অফ পাকিস্তান চ' তেওঁ কি হৈছে এটা স্পীচ দিছিলে সেই স্পীচটো বহুত প্ৰভোকেটিভ ইন নেচাৰ আছিলে হিন্দু আৰু মুছলিমৰ ক্ষেত্ৰত কৈছে যে হিন্দু এণ্ড মুছলিম কেতিয়াও এক হ'ব নোৱাৰে ৰাইট চ' তাতে আচলতে সেই হেট্ৰেডনেছটো দেখা পোৱা গৈছিলে আৰু তেওঁ কৈছে টেল দেম টু ইয়ৰ ফিউচাৰ চিলড্ৰেন যে কি হৈছিলে কি নাই হোৱা সেই হেট্ৰেডনেছটো আচলতে তেওঁ বিয়পাবলৈ চেষ্টা কৰি আছিলে কিন্তু অতদিনে যিটো মানুহৰ নাম আমি শুনাই নাছিলোঁ প্ৰায়ভাগ চাবলৈ গ'লে হঠাৎ কিয় সেই সময়ছোৱাতে আহিছে ৰাইট তেতিয়া আমি গম পাইছোঁ বহুত মিডিয়া আউটলেটছ হওক বা আমি ইউটিউবতো দেখিছোঁ বহুতে কৈছে কিবা এটা ডাঙৰ হ'ব ৰাইট কিবা এটা ডাঙৰ হ'ব তাৰ পাছতে আমি দেখিছোঁ এনেকুৱা হৈছে সেই সময়ছোৱাত যিটো স্পীচ দিছিলে ডেট ৱাজ ভেৰি প্ৰভোকেটিভ এতিয়া মিলিটাৰী এতিয়া কিয় এনেকুৱাখন কৰিছে চাওক মিলিটাৰী বহুত বেছি কাৰাপশ্যনৰ ওপৰত ভিত্তি কৰিয়ে তেওঁলোকৰ ডাঙৰ ৱেল্থ বনাই আছে ঠিক আছে যদি আপোনালোকে চাই গুগল কৰিও যদি চাই আপোনালোকে গম পাব এই যে আসিম মুনিৰ তেখেতে বহুত এনেকুৱা বস্তুবিলাকৰ লগত জড়িত হৈ আছে ৰাইট কাৰাপশ্যন ইত্যাদিৰ লগত চ' তেওঁক লৈ অনা হৈছে আৰু যিহেতু আমি দেখিছোঁ পাকিস্তানৰ যিটো ইণ্টাৰনেল অৰ্থনৈতিক ব্যৱস্থা বহুত বেছি বেয়া হৈ পৰিছে কুঙা হৈ পৰিছে ৰাইট চ' চবেই যেনেকৈ আমি দেখিছোঁ পাকিস্তানক অকণমান অৱহেলা কৰিব ধৰিছে এই মিলিটাৰী তেওঁলোকৰ যিটো ৱজুদ তেওঁলোকৰ এক্সিষ্টেণ্টটোৰ ওপৰত কুৱেশ্যন আহি পৰিছে এতিয়া তেওঁলোকে এনেকুৱা ৱাৰ বিচাৰিছে যাতে সিহঁতক আমি মানে সিহঁতৰ চিটিজেনসকলে অকণমান বাহবাহি দিয়ে ঠিক আছে চ' পাকিস্তানছ ডেছপাৰেশ্যনটো আমি চাব লাগিব পাকিস্তান ইকনমি ইজ কলাপছিং একেবাৰে কুঙা হৈ আছে ৰেকৰ্ড হাই ইনফ্লেশ্যন 1 কেজি আটা দাম ৰাইট যদি 600 হয় ভাবি চাওক লগতে গাখীৰৰ দাম বহুত বেছি হৈ পৰিছে ঠিক আছে এইখিনি যিখিনি লোকসকলে সেইখিনি এফৰ্ডে কৰিব নোৱাৰিছে চ' তাৰ ফলত ফুড শ্বৰ্টেজ হৈছে IMF লোন ডিপেণ্ডেঞ্চি হৈছে আপোনালোকে দেখিবই চাগে তেওঁলোকক কটোৰাৱালা বুলি কয় এই য'তে ত'তে গৈ কিনি পইচাই খুজি থাকে তেওঁলোকৰ অকল যিটো আইৰণ ক্লেড ফ্ৰেণ্ড হয় ডেট ইজ চাইনা ৰাইট চাইনা তেওঁলোকে দেখি আছে চাইনাই সদায় ক'ত ইনভেষ্ট কৰে য'ত তেওঁলোকৰ লাভ হয় ঠিক আছে চ' এতিয়া চাইনাই যদিও তেওঁলোকৰ যিখিনি এক্সপৰ্টছ পাকিস্তানৰ যদি গোটেই দমায়ো দিয়ে পাকিস্তান ল'বই নোৱাৰে সেইখিনি ৰাইট চ' সেইখিনি কথা আহি পৰিছে লগতে ইণ্টাৰনেশ্যনেল আইচলেশ্যন হৈ পৰিছে কাণ্ট্ৰিজ কাটিং এইড ইনভেষ্টাৰ্ছ উইথড্ৰয়িং চাওক সব কাণ্ট্ৰি এখন আপুনি ভাবিবচোন কিবা এখন কাণ্ট্ৰিৰ নাম কৈছে গ্ৰীচ কৈছে ধৰক আপুনি US কৈছে আমাৰ মনত পটককৈ এটা ছবি এখন আহে ৰাইট যে এইখন কাণ্ট্ৰি কেনেকুৱা হ'ব হয়নে চ' যেতিয়া আমি ইণ্ডিয়া কওঁ ইণ্ডিয়াটো খুব ট্ৰাষ্ট বাঢ়ি গৈ আছে গুডউইল এটা জেষ্টাৰ বহুত বাঢ়িছে ছফ্ট পাৱাৰ আমাৰ ইনক্ৰিজ হৈছে বাট when we talk about পাকিস্তান পটককৈ আমাৰ টেৰৰিজমৰ লগত আমি ৰিলেট কৰিবলৈ ধৰোঁ ৰাইট কাৰণ তেনেকুৱা পাৰচেপশ্যন এটা বানি গৈছে কাৰণ দে আৰ দ্য ব্ৰিডিং গ্ৰাউণ্ড অফ টেৰৰিজম সেই ক্ষেত্ৰত বহুত কাণ্ট্ৰিজ দে আৰ ৰিলাক্টেণ্ট টু ইনভেষ্ট ইন পাকিস্তান দে চিজ পাকিস্তান ইজ এ ফেইল্ড ষ্টেট ৰাইট চ' ফৰ ডেট ৰিজন পাকিস্তানক চব ফালৰ পৰা আপোনালোকে চাব তেওঁলোকক এনিহিলেট কৰিব ধৰিছে ৰাইট আৰু ইণ্ডিয়াই প্ৰথমৰ পৰাই আচলতে প্ৰথমতে চেষ্টা কৰিছিলে অকণমান যাতে ভাল কৰিবলৈ চেষ্টা কৰক কিন্তু দেখিছে না এওঁলোক সদায় কয় নহয় কিছুমান কেতিয়াও চিধা নহয় ৰাইট বেকাই থাকিব সেই বেকাই থাকে চ' তেতিয়াৰ পৰাই আমি ফুলৱামা এটেকৰ পাছতো দেখিছোঁ ব্লাড এণ্ড ৱাটাৰ কেনট গ' টুগেডাৰ ৰাইট তেওঁলোকক চাৰ্কতো আমি একেবাৰে ইগন'ৰ কৰিছোঁ চ' তেনেকৈ চবেই ইগন'ৰ কৰিবলৈ ধৰিছে লগতে ফিয়াৰ অফ ইণ্টাৰনেল চিভিল ৱাৰ ভেৰি ইম্পৰ্টেণ্ট আপোনালোকে দেখিছে কেইদিনমান দিন পূৰ্বে কি হৈছিলে পাকিস্তানৰ ট্ৰেইন হাইজেক কৰা হৈছিলে এই বালুচিস্তান এৰিয়াটোত ইয়াত কি হৈছে বহুত নেচাৰেল ৰিচ'ৰ্চেছ পায় ঠিক আছে নেচাৰেল ৰিচ'ৰ্চেছ বহুত আছে কিন্তু এই নেচাৰেল ৰিচ'ৰ্চ থকা স্বত্তেও লোকেলসকলে তাৰ কোনো ধৰণৰ
একো ভাল প্ৰফিট কৰিব পৰা নাই ঠিক আছে দে আৰ নট গেইনিং এনিথিং গোটেই লাভটো চাইনাত গুচি যায় বা এই ৰিজনসকল যায় চ' এইখিনি তেওঁলোকে যে ষ্টেপ মডেলি ট্ৰিটমেণ্ট কৰে তেনেকুৱা ধৰণৰ আহিছে আৰু আমি জানো যেতিয়া আনইভেন ডেভেলপমেণ্ট হয় তেতিয়া কি হয় এনেকুৱা ধৰণৰ কিছুমান চিভিল ৱাৰ ইত্যাদি হয় যাতে এতিয়া চব চাওকচোন একটো হৈছে ফুড ইনফ্লেশ্যন ৰেকৰ্ড হাই ইনফ্লেশ্যন হৈছে ফুড শ্বৰ্টেজ সিহঁতৰ কাৰেণ্টো নাথাকে ৰাইট কাৰাপশ্যন হাই পিকত আছে এই বালকিস্তানৰ এনেকুৱা হৈছে এই গোটেইখিনি আচলতে মিলিটাৰী এক্সিষ্টেঞ্চত দ্য কুৱেশ্যন কৰিছে থাকি কি হৈছে ৰাইট চ' এতিয়া তেওঁলোকে যদি ইণ্ডিয়াৰ লগত এটা স্মল স্কেল টেৰৰ এটেক কৰে বা ৱাৰ ইত্যাদি কৰে তেতিয়া কি হ'ব সমগ্ৰ চিটিজেনছবিলাক আৰু এনেকুৱা লোকসকলক আচলতে ৰেডিকেলাইজ কৰা বা ব্ৰেইন ৱাছ কৰাত বহুত ইজি হৈ পৰে কয় নহয় ৰিলিজন ইজ দ্য অপিয়াম অফ দ্য মাছেছ ৰাইট ঠিক তেনেধৰণে এই ৰিলিজনটো অপিয়াম অফ দ্য মাছেছ হিচাপে লৈ তেওঁলোকক ডাইভাৰ্ট কৰিছে যাতে তেওঁলোকে যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তেওঁলোকৰ অৰ্থনৈতিক ব্যৱস্থা কিয় ফেইল কৰিছে য'ত এটা সময়ত ইমান ভাল গ্ৰ' কৰি আছিলে আৰু ইণ্ডিয়াক মক কৈছে যে ইণ্ডিয়া অকল হিন্দু ৰেট অফ গ্ৰ'থতহে গৈ আছে ৰাইট সেইখন দিশত আজি আমি যদি চাওঁ আমাৰ ইণ্ডিয়া এটা হেল্ডি এলিফেণ্ট হয় ধুনীয়াকৈ গৈ আছে ইটছ গ্ৰ'য়িং ষ্টিডিলি ৰাইট ইন ইটছ অ'ন পেচ বাট লুক এট পাকিস্তান তেওঁলোকৰ আজি ইকনমি ক'ত পৰি আছে যাতে এইবিলাক কুৱেশ্যন নুসুধক সেইকাৰণে কি কৰিছে তেওঁলোকে এনেকুৱা কিছুমান কামত লিপ্ত হৈছে এনেকুৱা টেৰৰ এটেকসমূহ কৰি আছে ক্ৰছ বৰ্ডাৰ ৰাইট এতিয়া আপোনালোকৰ মনলৈ এটা প্ৰশ্ন আহিছে এখন ৱাৰ কৰিবলৈ ইট ইজ নট ইজি টু এফৰ্ড এন ৱাৰ কাৰণ টকাৰ প্ৰয়োজন কিন্তু পাকিস্তানৰ ওচৰত টকাই নাই চ' এতিয়া আপোনালোকে চাগে ভাবিছে যে কোনোবাই নহয় কোনোবা বেক কৰি আছে কোনে কৰি আছে চ' তাতে আপোনালোকে ডটছখিনি লগাব লাগিব টেৰিফ ৱাৰ ইম্পেক্ট যিহেতু টেৰিফ ৱাৰ চলি আছে ইউ এছ ইম্প'জিং হেভি ৰেষ্ট্ৰিকশ্যন অন চাইনিজ গুডছ প্ৰায় 275 পৰ্যন্ত আমি দেখিছোঁ টেৰিফ লগাইছে এই ক্ষেত্ৰত চাইনা ইজ ডেছপেৰেট টু চেল ইটছ মেনুফেকচাৰ্ড গুডছ ৰাইট তেনেকৈ পৰি আছে তেওঁলোক ডেছপেৰেট হৈ গৈছে কাৰণ চব ফালৰ পৰা তেওঁলোকক চাইডলাইন কৰি দিয়া হৈছে ইমান বেছি হাই টেৰিফ লগাইছে আৰু চাইনাৰ পৰা বহুতসমূহ আমি দেখিছোঁ মেনুফেকচাৰিং হাবছসমূহ ইতিমধ্যে ইণ্ডিয়াত আহিছে যাতে ইয়াতে তেওঁলোকে আকৌ ছেটেল হওক ৰাইট আৰু যিহেতু দেখিছোঁ ট্ৰাম্প কিছুদিন থাকিব তেওঁলোকে ইউ এছৰ প্ৰেছিডেণ্ট হৈ থাকিব চ' আহিবলগীয়া দিনবিলাকত তেওঁতো ইমান সহজে তেওঁ মনটো সলাই নদিয়ে ৰাইট চ' সেই বহুত ইনভেষ্টাৰ্ছসমূহ এতিয়া কি আহিছে প্ৰবেবল ডেষ্টিনেশ্যন হৈ পৰিছে ইণ্ডিয়া ৰাইট ইনফেক্ট চাইনাই বহুত চেষ্টা কৰিছে যে ভাৰতৰ লগত সম্বন্ধ ভাল কৰোঁ ইন টাৰ্মছ অফ ইকনমিক ট্ৰেড যিহেতু আমি জানো ট্ৰেড ডেফিচিট হৈ আছে চাইনাৰ লগত আমি চাইনাৰ পৰা অধিক মাত্ৰাত বস্তুবিলাক ইম্পৰ্ট কৰি আছোঁ এজ কম্পেয়াৰ্ড টু আৱাৰ এক্সপৰ্ট এই ক্ষেত্ৰত চাইনাই আমাক এটা তেওঁলোকে অফাৰ দিছে যে নাও দে আৰ অপেনিং দেয়াৰ আৰ্মছ ইন টাৰ্মছ অফ যে আমি যদি প্ৰিমিয়াম গুডছ তেওঁলোকক দিওঁ তেওঁলোকে ল'বলৈ ইচ্ছুক কিন্তু আমি কি দিম কি প্ৰিমিয়াম গুডছ দিম দে হেভ এভৰিথিং ৰাইট এণ্ড ডেট টু ইন ভেৰি মাছ ল' প্ৰাইচেছ চ' সেইখিনি কথা আহি পৰিছে লগতে ৰাইজিং ফি এণ্ড বেইজিং ইণ্ডিয়া ইজ টেকিং চেণ্টাৰ ষ্টেজ এজ এ ৰিলায়েবল মেনুফেকচাৰ পাৰ্টনাৰ আৰু ইণ্ডিয়া ইজ ৰেপিডলি ইমাৰ্জিং এজ এ নেক্সট গ্ল'বেল ফেক্টৰ মেনুফেকচাৰিং হাব চ' টেক্স লাইক এপল চেমচাং ডেল HP are shifting production to India ৰাইট এই ক্ষেত্ৰত মেছিভ ফৰেইন ইনভেষ্টমেণ্ট এক্সপেক্ট কৰা হৈছে এই ক্ষেত্ৰত ভাবক যদি এনেকুৱা ৱাৰ ইত্যাদি হয় যিটো তেওঁলোকে বিচাৰি আছে ৱাৰ হ'লে কি হ'ব এখন কাণ্ট্ৰি এখন ইনষ্টেবল হৈ যাব ইনষ্টেবল হৈ গ'লে কি হ'ব ইনভেষ্টাৰসকল ৰিলেক্টেণ্ট হৈ যায় টু ইনভেষ্ট যে কি হ'ব আমি গম নাপাওঁ হয়নে এতিয়া যদি ইউক্ৰেইন ৰাছিয়ান ৱাৰ হৈ আছে আমি ইউক্ৰেইনত জানো কিবা ইনভেষ্ট কৰিম কাৰণ আমি গম পাইছোঁ যে কি হ'ব তেওঁলোকৰ অৰ্থনৈতিক ব্যৱস্থাটো কি হ'ব ৰাইট চ' তেনেকুৱা ধৰণৰ এটা ন'শ্যন আহি পৰে চ' এইখিনিতে কথা হ'ল যে চাইনাৰ ওচৰত পইচা আছে চাইনাই আচলতে বেক কৰি আছে পাকিস্তানক ঠিক আছে নহ'লে পাকিস্তানৰ ওচৰতো পইচা নাই ইমান পটককৈ সিহঁতৰ ইমান এনাৰ্জি ক'ৰ পৰা আহিলে ৰাইট ইমান আনলেছ এণ্ড আনটিল এটা বেক তেওঁলোকে পাব তেওঁলোকে এনেকুৱা কাম কৰিব নোৱাৰে ৰাইট লগতে কাশ্মীৰ টুৰিজিম বুমটো আপোনালোকে চাব আফটাৰ 370 যেতিয়া ৰিভক কৰি দিয়া হ'ল কাশ্মীৰ হেজ উইটনেছ এ হিষ্টৰিক টুৰিজিম বুম ৰাইট চ' ইন 2024 এলোন কাশ্মীৰ ৱেলকাম এ ৰেকৰ্ড অফ 24 মিলিয়ন টুৰিষ্ট ভাবি চাওক কিমান মেনিফল্ড হৈ পৰিলে মাল্টিফল্ড হৈ কিনে টুৰিষ্টসকল আহিছে চ' পিচ এণ্ড প্ৰস্পেৰিটি থ্ৰেটেনিং পাকিস্তানছ নেৰেটিভ অফ কাশ্মীৰ বিং আনৰেষ্ট ইনফেক্ট
আসিম মুনিৰ ডাঙৰীয়াই যেতিয়া সেই স্পীচ দিছিলে তেওঁ কৈছে যে হি চেলিউট দ্য হিৰোজ অফ কাশ্মীৰ হু ইজ ৰেজিষ্টিং ইণ্ডিয়া ঠিক আছে তেওঁ কোন হয় ক'বলৈ যে তেওঁলোক ৰেজিষ্ট কৰি আছে ইনফেক্ট ইমান যেতিয়া মানুহৰ পেটটো যেতিয়া ভৰি থাকিব ৰাইট যেতিয়া ইনকাম ইনফ্ল' হৈ থাকিব তেতিয়া কি হয় হেপিনেছ আহে তেওঁলোকে যিখিনি ৱেলফেয়াৰ মেজাৰ্ছখিনি ল'ব পাৰে ৰাইট ফুৰিব যাব পাৰিব যি মন যায় তাকে খাব পাৰিব যেতিয়া এইসমূহ থাকে তেতিয়া মানুহে দে আৰ লিষ্ট কনচাৰ্ণ এবাউট জইনিং ছাচ ইনচাৰ্জেঞ্চি ৰাইট বাট যেতিয়া পেটত ভোক থাকে ৰাইট ক'তো পইচা নাই তেতিয়া মানুহক ৰেডিকেলাইজ কৰিবলৈ বহুত সহজ হৈ পৰে এতিয়া যিহেতু লাহে লাহে কাশ্মীৰ বুম হৈ উঠিছে ইমান টুৰিজিম আহিছে তেওঁলোকৰ অৰ্থনৈতিক ব্যৱস্থাটো বহুত ভাল হৈ পৰিছে যেতিয়া কয় কাশ্মীৰ এতিয়া ছেফ হয় লোকসকল তাত পৰ্যটকসকল তাত যায় তেতিয়া কি হ'ব এই যে তেওঁলোকে এটা এজেণ্ডা নেৰেটিভ এটা লৈ গৈ থাকে চবতে কানি থাকে ইণ্টাৰনেশ্যনেল প্লেটফৰ্মত যে কাশ্মীৰটো বহুত আনষ্টেবল হয় তাৰ মানুহে বহুত কষ্ট পাই আছে এই গোটেই ন'শ্যনটোৱে কেঞ্চেল কৰি দিয়া হ'ব গম পাইছে এতিয়া গোটেইখিনি লগ লাগি আচলতে এই এটেকটো কৰা হৈছে যাতে আমাৰ ইণ্ডিয়াত অকণমান ইনষ্টেবিলিটি আহক ৱাৰ কৰক তেওঁলোকে ইনষ্টিগেট কৰি আছে বাৰে বাৰে ইনষ্টিগেট কৰিছে যাতে আমি এটা স্মল স্কেল ৱাৰ কৰোঁ আৰু লগতে আমাৰ যিখিনি ইণ্টাৰনেল ইউনিটিটো ব্ৰিজ হওক ৰাইট যাতে ভাঙক যেতিয়া ইণ্টাৰনেল টাৰ্বুলেঞ্চ আহে মানুহে ইটো সিটো মানুহক যদি বিশ্বাস নকৰে ইটো সিটোৰ ওপৰত যদি ঘৃণা এনেকুৱা হেট্ৰেটনেছ আনে তেতিয়া কি হয় গেপছ ওলায় সেই গেপছবিলাকে সুযোগ লৈ আহে এই টেৰৰিষ্ট এনেকুৱা ধৰণৰ মেণ্টেলিটিসমূহ ইয়াতে তেতিয়া তেওঁলোকৰ এজেণ্ডাসমূহ এক্সিকিউট কৰিবলৈ বহুত ইজি হৈ পৰে দেখিছে চ' অভাৰ দ্য লাষ্ট ফিউ ইয়াৰ্ছ আমি দেখোঁ কাশ্মীৰ হেড চিন ষ্টিডি ৰাইজ ইন দ্য নাম্বাৰ অফ ভিজিটৰ টুৰিষ্ট এৰাইভেলছ গ্ৰিউ ফ্ৰম 34 lakhs in 2020 to a record of 2.36 crore almost 24 million right in 2024 ভাবক কিমান পাৰ্চেণ্টেজ ইনক্ৰিজ হৈ পৰিছে ৰাইট এতিয়া চাওক যিটো ভিচিয়াছ চাইকেল হাউ টেৰৰিজিম ট্ৰেপছ কাশ্মীৰ যেতিয়া এনেকুৱা টেৰৰিষ্ট এক্টিভিটিজসমূহ হয় তেতিয়া কি হয় আমাৰ মাজত আমি সাধাৰণ জনতা আমাৰ মাজত কিছুমান ফিয়াৰ্ছ আহিব অবভিয়াছলি সেইখিনি আহিবই ফিয়াৰ স্প্ৰেডছ এমং টুৰিষ্ট ইনভেষ্টাৰ এণ্ড বিজনেছ নৰ্মেল লাইফ এণ্ড ইকনমিক এক্টিভিটিজ শ্ল' ডাউন আজিৰ পৰা ধৰক 10 বছৰ আগত পূৰ্বে কাশ্মীৰ আমি জানো খুব ধুনীয়া জেগা কিন্তু আমি ভয় কৰোঁ ৰাইট এই কাশ্মীৰত যাব নোৱাৰি তাত এনেকুৱা হৈ থাকে মনত অহাটো স্বাভাৱিক কিন্তু তাৰপিছত আমি দিছোঁ যেতিয়া আৰ্টিকল 370 উঠাই দিয়া হ'ল ক'ভিড পেণ্ডেমিক যেতিয়া শেষ হ'ল মানুহসকল কিমান তীব্ৰ বেগত তাত চাবলৈ ধৰিলে তাৰপিছত আমি দেখিছোঁ যেতিয়া টেৰৰিষ্ট এক্টিভিটি হয় এনেকুৱা ধৰণৰ ফিয়াৰ এমংছ টুৰিষ্ট হৈ পৰে ইনভেষ্ট এণ্ড বিজনেছ যিটো নৰ্মেল লাইফ এণ্ড ইকনমিক এক্টিভিটি শ্ল' ডাউন হৈ পৰে তাৰ ফলত কি হয় সেই এৰিয়াটো ইকনমিক ডেক্লাইন হৈ পৰে চ' টুৰিজিম ড্ৰপছ এতিয়া চাওক এই সন্ত্ৰাসবাদীটো হোৱাৰ পাছত আমাৰ মনত কেনেকুৱা ভয় ভাৱ এটা আহিছে আমি আচলতে যাবলৈ এতিয়া চিন্তা কৰিম 100 বাৰ ভাবিম যে যাম নে নাযাম ৰাইট তেনেকৈতো সকলো ব্যক্তিৰে হ'ব নিজৰ লাইফটো চবেই আচলতে প্ৰিয় হয়নে চ' নেক্সট 10 to 5 years আমি নাজানো কি হ'ব গৈ আছে বাট এতিয়া যি ৰূপত গৈছিলে পৰ্যটকসকল কাশ্মীৰত সেইটো ডেফিনেটলি ড্ৰপ হ'ব আনলেছ এণ্ড আনটিল কিবা ভাল মেজাৰ্ছ নলয় চ' লোকেলছ লুজ চ'ৰ্চেছ অফ লাইভলিহুড এণ্ড ইনকাম সেই ঘোঁৰা চালকসকল তেওঁলোকে যদি 500 পাইছিলে বা 500 বা 1000 পাইছিলে ৰাইট ডেইলি তেওঁলোকৰ কাৰণে হৈ গৈছিলে এতিয়া যিহেতু মানুহে নাই সিহঁতে কি খাব কি কৰিব ৰাইট চ' তেতিয়া কি হ'ব এই ইউথসকল ফ্ৰাষ্ট্ৰেট হৈ পৰে জবলেছনেছ এণ্ড হোপলেছনেছ ব্ৰিড ফ্ৰাষ্ট্ৰেশ্যন এমং কাশ্মীৰী ইউথ ৰাইট চ' যেতিয়া আটাইতকৈ ইউথৰ বহুত বেছি এনাৰ্জি থাকে ৰাইট বহুত এনাৰ্জি থাকে সেই সময়ছোৱাত যদি এটা সঠিক দিশত যায় ভাল যদি বেলেগ দিশত যায় তাত আৰু বেছি বেয়া হৈ পৰে ৰাইট চ' এই ইউথৰ সময়ছোৱাত বহুত ইম্পৰ্টেণ্ট যে এটা ভাল দিশত তেওঁক আমি লৈ যাব পাৰোঁ ৰাইট যিহেতু তেওঁলোকৰ হাতত যদি পেটৰ ভোকটো থাকে ৰাইট পইচা পাতি নাই চ' তেতিয়া কি হয় এনেকুৱা টেৰৰিষ্ট এক্টিভিটিজ যোনে কৰে ক্ৰছ বৰ্ডাৰ টেৰৰিজিম যোনে কৰে এনেকুৱা নন ষ্টেট এক্টৰ্ছসকলে কি হয় সুবিধা পায় তেওঁলোকক ৰেডিকেলাইজ কৰিবলৈ চ' ইজি টাৰ্গেট ফৰ ৰেডিকেলাইজেশ্যন এণ্ড ৰিক্ৰুটমেণ্ট বাই টেৰৰ আউটফিট তাৰ ফলত কি হয় ৰাইজ ইন মিলিটেঞ্চি delusioned and desperate youth join militant groups terror infrastructure gets fresh blood and energy আৰু তাৰ ফলত কি হয় আৰু ইনক্ৰিজ টেৰৰ এক্টিভিটি হয় ৰাইট আৰু এইফালে পাকে কি নোশ্যন দিব যে ইণ্ডিয়া আনৰেষ্ট হয় ৰাইট তেওঁলোকক আমি ছাপ্ৰেছ কৰি ৰাখিছোঁ বাট দে আৰ দ্য আৰ্চেনিছ জুইটো তেওঁলোকেহে লগাইছে দেখিছে চ' এনেকেই ট্ৰেপ হৈ থাকে এনেকৈ অত বছৰে চলি আছিলে বাট আফটাৰ আৰ্টিকল 370 আমি দেখিছোঁ
কিমান মেছিভ গোটেইখিনি সলনি হৈ পৰিছিলে UAE হওক চাউদি হওক তেওঁলোকে ইনভেষ্ট কৰিব ধৰিলে ৰাইট আমি দেখিছোঁ মলছসমূহ আহিব ধৰিলে বাট এতিয়া এনেকুৱা ধৰণৰ হোৱাৰ পাছত কি হ'ব এই যে পাকিস্তানে এটা নোশ্যন দি আছিলে আনৰেষ্ট হয় তেওঁলোকে ছাপ্ৰেছ কৰি ৰাখিছোঁ সেইটো গোটেইটো কেঞ্চেল আউট হৈ গ'লহেঁতেন সেইকাৰণে আকৌ এনেকুৱা ধৰণৰ তেওঁলোকে টেৰৰিষ্ট এক্টিভিটিজ হ'ব লৈ আনিছে ঠিক আছে চ' এই ক্ষেত্ৰত ভাৰতে ৰিটেলিয়েট কৰিলে ৰাইট বহুত মেজৰ ডিচিশ্যনছ কিছুমান লৈছে কাৰণ ভাৰত চৰকাৰৰ ওপৰত বহুত ডাঙৰ প্ৰেছাৰ আহি গৈছে ৰাইট চবেই বিচাৰিছে এটা ৱাৰ হ'ব লাগে ৱাৰটো হ'ব ৰাইট পাকিস্তানৰ হেৰুৱাবলৈ একো নাই তেওঁলোকৰ ওচৰত একো নাই বাট ভাৰতৰ কিন্তু হেৰুৱাবলৈ বহুত আছে ৰাইট উই আৰ গ্ৰ'য়িং ইন এ মাছ গুড স্পেচ ইয়াত যদি এটা ৱাৰ হৈ যায় বহুত বেছি ডিছৰাপ্ট হৈ পৰিব আমি দেখিছোঁ সেইকাৰণে অৰ্থনৈতিকভাৱে আমি ইয়াত তেওঁলোকক কোঙা কৰিবলৈ যত্ন কৰিছোঁ লগতে কিছুমান এটা ৱাৰৰ কাৰণে তাত সাজুও হৈ আছে সেইখিনি আমি চাম চ' 1960 যিটো ইণ্ডাছ ৱাটাৰ ট্ৰিটি আছিলে সেইটো হোল্ড কৰি ৰখা হৈছে আটাৰী চেকপোষ্ট ক্ল'জ কৰা হৈছে Pakistanis with India visa must leave India within 48 hours, right? No visa exemption for Pakistani nationals under SARC. Pakistani military advisor told to leave India within a week, and India to withdraw defense advisors from Islamabad, and High Commission staff to be cut to 30 from 55 by May 1st, 2025, right? এই সমূহ major decisions সমূহ লৈছে এয়া চাওক ইণ্ডাছ ৱাটাৰ ট্ৰিটি সেইটো আমি এতিয়া ছাছপেণ্ড কৰিছোঁ যিখিনি ইষ্ট ফ্ল'য়িং ৰিভাৰ্ছ হয় চিনাব ৰবি বিয়াছ এণ্ড সুটলেজ এইখিনি আমাৰ ভাৰতৰ হয় আৰু যিখিনি ৱেষ্ট ফ্ল'য়িং হয় ৰাইট যিখিনি চেনাম জেলুম এণ্ড ইণ্ডাছ এইসমূহ পাকিস্তানৰ ওচৰত আছিলে আৰু তাৰ 80% পানী তেওঁলোকে ইউজ কৰে এণ্ড 20% ভাৰতে ইৰিগেশ্যন এগ্ৰিকালচাৰ ক্ষেত্ৰতহে ভাৰতে ল'ব পাৰে সেইটো আছিলে এটা ট্ৰিটি আমি ইণ্ডিয়া ইমান বেছি উদাৰ আছে তেওঁলোকক গোটেইখিনিয়ে প্ৰায় 80% তেওঁলোকক দি দিয়া হৈছিলে বাট এতিয়া আমি এইখিনি স্থগিত কৰিছোঁ ঠিক আছে আৰু স্থগিত কৰিলেও এটা কথা মন কৰিব যে ইমান পটককৈ আমি গোটেইখিনি এতিয়া ষ্টপ কৰিব নোৱাৰোঁ ঠিক আছে আমাৰ ওচৰত সেই ইনফ্ৰাষ্ট্ৰাকচাৰসমূহ লাগিব এই গোটেইখিনি ডাইভাৰ্ট কৰিবলৈ চ' আমি যদি পাৰোঁ এইখিনি চেনেলাইজ কৰি পঞ্জাৱ এই ৰাজস্থান এৰিয়াত হয়তো চেনেল বনাই তাত পানীখিনি ডাইভাৰ্ট কৰিবলৈ চেষ্টা কৰিম ঠিক আছে চ' কালি এটা নিউজত আহিছে যে ইণ্ডাছৰ যিখিনি ডেম আছিলে সেইখিনি আচলতে ৰিলিজ কৰি দিয়া হৈছে তাৰ ফলত POKত বহুত ফ্লাড হৈ গৈছে আৰু যি কি নহওক সেইখিনি আহিবলগীয়া দিনবিলাকত আমি গম পাম কি হ'ব ঠিক আছে কিন্তু বৰ্তমান আমি দেখিছোঁ এই ইণ্ডাছ ৱাটাৰ ট্ৰিটিটো ছাছপেণ্ড কৰি দিয়া হৈছে তাৰ ফলত যিখিনি 40% অফ ইনকাম বা 40% অফ পাকিস্তানছ ইনকাম ৱাজ ডিপেণ্ডেণ্ট অন দিছ ৰিভাৰ এৰিয়া তেওঁলোকৰ যিখিনি শাক পাচলি কৰিছিলে এগ্ৰিকালচাৰ এক্টিভিটিজ কৰিছে গোটেইখিনি এটা ডাঙৰ প্ৰব্লেম হ'ব তেওঁলোকৰ ঠিক আছে এইখিনি আমি গম পাম অলৰাইট এই ক্ষেত্ৰত যিহেতু আমি স্থগিত কৰিলোঁ এই ইণ্ডাছ ৱাটাৰ ট্ৰিটি সেই ক্ষেত্ৰত পাকিস্তানে ডিচাইড কৰিলে যে যিটো ছাছপেণ্ড 1972 চিমলা এগ্ৰিমেণ্ট ৰাইট চিমলা এগ্ৰিমেণ্ট কি হৈছে আপোনালোকে জানে 1971ত বাংলাদেশ জন্ম হৈছিলে সেই জন্ম দিয়াত আমাৰ ভাৰতে সহায় কৰিছিলে প্ৰায় 93,000 ছ'লজাৰ্ছ আমাৰ ওচৰত আছিলে আমি সেইখিনি ৰিলিজ কৰি দিছিলোঁ আৰু কিছুমান চৰ্ত বান্ধি দিছিলোঁ চৰ্ত ফৰ এক্সাম্পল আছিলে যে ৰিজল্ভ ডিছপিউটছ বাইলেটৰেলি যে আমি কোনো ধৰণৰ থাৰ্ড পাৰ্টি নানিম মেইনটেইন পিচ এলং LOC ঠিক আছে LOC যিখিনি তাত পিচ থাকিব নৰ্মেলাইজ টাইজ ৰাইট ৰেছপেক্ট ছ'ভৰেইনিটি এণ্ড টেৰিটৰি কিন্তু এইসমূহ অকল ভাৰতেহে কৰিলে ওৱান ছাইডেডহে হৈ পৰিলে পাকিস্তানে কোনো ধৰণৰ তেনেকুৱা ইনিচিয়েটিভ লোৱা নাই ঠিক আছে চ' এতিয়া যিহেতু তেওঁলোকে উইথড্ৰ কৰিলে এক প্ৰকাৰে চাবলৈ গ'লে ভাৰতৰ কাৰণে ভালে হৈ পৰিলে ৰাইট চ' আমি এতিয়া POK ৰিজন বা যি হওক ক্ষেত্ৰত এটা ভাল ডিচিশ্যন ল'ব পাৰিম ঠিক আছে আৰু এটা কথা মন কৰিবলগীয়া এই যে এগ্ৰিমেণ্টটো যিটো হৈছিলে সেয়া যিটো চিমলা এগ্ৰিমেণ্ট সেয়া ইন্দিৰা গান্ধী এণ্ড জুলফিকাৰ আলী ভুট্টোৰ মাজত হৈছিলে ঠিক আছে অলৰাইট এতিয়া চাওক চাইনাই কেনেকৈ সহায় কৰি আছে যিটো UNSC ইউনাইটেড নেশ্যনছ ছিকিউৰিটি কাউন্সিল এই ক্ষেত্ৰতো চাইনাই পাকিস্তানক বাৰে বাৰে হেল্প কৰি আছে ৰাইট ইনফেক্ট চাইনাই কি কৰিছে PL-15 মিছাইলো ইণ্ডিয়াক পাকিস্তানক দি দিছে যাৰ 200 কিলোমিটাৰ ৰাডাৰ হয় ঠিক আছে চ' 200 কিলোমিটাৰ ৰাডাৰত আছে এই ক্ষেত্ৰত আমাৰ ভাৰতৰ S-400 হয়তো তাত
ডেপ্লয় কৰিব ঠিক আছে সো এই সমূহ হৈছে সো ইয়াত আপোনালোকে গম পাইছেনে কেনেকৈ চাইনাই সহায় কৰি আছে ৰাইট কাৰণ এটাই ফ্ৰেণ্ড আছে পাকিস্তানক এনেকুৱা কৰি গোটেই বস্তুখিনি ইনষ্টেবিলিটি আনিবলৈ চেষ্টা কৰি আছে ভাৰতক অলৰাইট সো ফাইনেল মেছেজ অন পাহালগাম টেৰৰ এটেক যদি আমি চাওক সিহঁতৰ ফালৰ পৰাতো সেইখিনি ভুল কৰিছে কাৰণ তেওঁলোক তেনেকুৱাই ঠিক আছে আৰু এটা হাৰ্ড ট্ৰুথ ইজ ডেট উই কেন নট চেঞ্জ আৱাৰ নেইবাৰ্ছ ৰাইট আনফৰ্চুনেটলি উই কাণ্ট এই ক্ষেত্ৰত আমাৰ ভাৰতৰ ফালৰ পৰাও কিছুমান লেপছেছ হৈছে ৰাইট হৈছে ইন দ্য চেন্স ইণ্টেলিজেঞ্চ লেপছেছ হৈছে যেতিয়া আমি গম পাইছিলোঁ তেনেকুৱাও হৈছে ৰাইট আসিম মুনিয়ে এনেকুৱা স্পীচ দিছে আৰু কাশ্মীৰ এনেকুৱা এটা ফ্ৰেজাইল এৰিয়া হয় ৰিচেণ্টলি তেওঁ আমি আৰ্টিকল 370 ৰিভ'ক কৰিছোঁ বাট ষ্টিল আমি তাত ভালকৈ চকু দিব লাগিছিলে য'ত টেৰৰিষ্ট স্পটছ হয় তাত চাব লাগিছে তাত ক'ৰবাত নহয় ক'ৰবাত আমাৰো ভুল হৈছে বাট যি হ'ল যি নহওক এতিয়া আমি কি কৰিব লাগিব ষ্ট্ৰেংথেন ইণ্টেলিজেঞ্চ নেটৱৰ্ক বহুত ইম্পৰ্টেণ্ট আমাৰ ইণ্টেলিজেঞ্চ নেটৱৰ্কসমূহ ষ্ট্ৰেংথেন কৰিব লাগিব বহুত ষ্ট্ৰেংথেন কৰিব লাগিব ডিপেণ্ড ইণ্টেলিজেঞ্চ এট লোকেল লেভেল ঠিক আছে যে আমি লোকেল লোকসকলক লগত সহায় লয় এস্পেচিয়েলি ইন কাশ্মীৰ এণ্ড অভাৰ আদাৰ চেঞ্চিটিভ ৰিজনছ আমি ইণ্টেলিজেঞ্চ নেটৱৰ্ক আমি ষ্ট্ৰেংথেন কৰিব লাগিব এণ্ড ফ'কাছ অন হাই ৰিস্ক পাব্লিক গেটাৰিং স্পটছ যেনেকুৱা ধৰক হাই ৰিস্ক পাব্লিক গেটাৰিং স্পটছ আছিলে ৰিলিজিয়াছ ছাইট হওক টুৰিষ্ট হাব হওক ট্ৰান্সপৰ্ট টাৰ্মিনেলছ এণ্ড মাৰ্কেটছ অমৰনাথ যাত্ৰাও হ'বলৈ লৈছিলে ৰাইট চ' এই সময়ছোৱাত এই জেগাবিলাকত এটা ভাল ইণ্টেলিজেঞ্চ নেটৱৰ্ক আনিব লাগে ৰাইট সেই ক্ষেত্ৰত বহুতখিনি ছিকিউৰিটিৰ প্ৰয়োজন এনহেন্স ডিপ্লয়মেণ্ট অফ দ্য ছিকিউৰিটি ফ'ৰ্চেছ ৰাইট এই ক্ষেত্ৰত প্ৰায় আমি দেখিছোঁ 2-3 বছৰ ধৰি ভালকৈ ৰিক্ৰুটমেণ্ট হোৱাই নাই বহুত শ্বৰ্টেজ হৈ আছে সেইখিনি আমি ফিল আপ কৰিব লাগে ইণ্টিগ্ৰেটেড ছিকিউৰিটি কোঅৰ্ডিনেশ্যন লাগিব ইণ্টেলিজেঞ্চ এজেঞ্চি হওক আৰ্ম ফ'ৰ্চেছ হওক আৰু লোকেল পুলিচ এটা ভাল কোঅৰ্ডিনেশ্যন ৰিয়েল টাইম কোঅৰ্ডিনেশ্যনৰ বহুত ইম্পৰ্টেঞ্চ আছে আৰু বৰ্ডাৰ মেনেজমেণ্ট যিখিনি প'ৰাছ বৰ্ডাৰ্ছ আছে সেইখিনি স্মাৰ্ট ফেন্সিং হওক ইলেক্ট্ৰনিক ছাৰ্ভেইলেঞ্চ হওক যেনেকৈ ড্ৰোন হওক ৰাইট এইখিনি আমি ইউজ কৰিব পাৰোঁ লগতে টেকন'লজি ড্ৰিভেন ছাৰ্ভেইলেঞ্চ যিহেতু কৈছোঁ AI হওক ড্ৰোন মনিটৰিঙে হওক প্ৰমোট নেশ্যনেল ইউনিটি এতিয়া ক'ৰবাত নহয় ক'ৰবাত আই এম গ্লেড যে আমাৰ ভাৰতে এইখিনি বস্তু অলপ হ'লেও বুজিছে ৰাইট ইমানকৈ কমিউনেল হেট্ৰেড অহা নাই ষ্ট্ৰেংথেন ছ'চিয়েল হাৰ্মনি এণ্ড ৰেজিষ্ট এটেম্প টু ক্ৰিয়েট কমিউনেল অৰ ৰিজনেল ডিভাইডছ ৰাইট কাৰণ মই কৈছোঁ যেতিয়া বেছি কমিউনেল ডিছহাৰ্মনি হ'ব তেতিয়া কি হ'ব ইট উইল লিভ ৰুম ফৰ টেৰৰিষ্ট টু এক্সপ্লইট right but a united society leaves no room for terrorists to exploit internal gaps right সেইকাৰণে আমি দেখিছোঁ বহুতে কণ্ডেম কৰি আছে প্ৰটেষ্ট চলাই আছে right so এইখিনি কৰিব লাগে and community engagement build trust with local communities empower citizens to act as the first line of defense and launch targeted de-radicalization programs especially for the youth right সেইখিনি আমি চাব লাগিব স্পেচিফিকেলি এনেকুৱা চেঞ্চিটিভ জোনছবিলাকত এতিয়া যোন এই মিলিটাৰীসকলৰ কোৱা হৈছে 2018 চনত সেই ইউথজন পাকিস্তানত গৈছিলে কিহৰ কাৰণে এডুকেশ্যন ল'বলৈ ডেট ছিমছ কুৱাইট অড ৰাইট যে পাকিস্তানত গৈ কিনে কি এডুকেশ্যন ল'ব চ' সেই ইউথজনে আকৌ ভাৰতত আহি সেই মিলিটাৰী টেৰৰিষ্ট ফ্ৰেণ্ডছবিলাকক লগত লৈ আহি কিনি এনেকুৱা ধৰণৰ টেৰৰিষ্ট এক্টিভিটিজ কৰিছে বুলি কোৱা হৈছে চ' এই গোটেইখিনি চাব লাগিব আমি অলৰাইট লগতে এনেকুৱা সময়ছোৱাত in this testing times we have to stand united as one nation one soul right যে আমি এনেকুৱা যে ইভিল ডিজাইনছবিলাকৰ যাতে প্ৰেট নপৰোঁ তেওঁলোকে যেনেকুৱা বিচাৰিছে সেইখিনি ক্ষেত্ৰতে আমি একৰ্ডিং টু দেম যাতে আমি এক্ট নকৰোঁ অকণমান ধৈৰ্য ৰাইট কাৰেজ এণ্ড ৰিজিলিয়েঞ্চৰ প্ৰয়োজন We will protect the dream of the peaceful, prosperous India. Let's pray for the departed soul. যোন ব্যক্তিসকলৰ যোন তেওঁ আচলতে ইনোচেণ্ট লোকসকল আছিলে তেওঁলোকৰ কাৰণে আমি প্ৰে কৰা উচিত right and vow to uphold the spirit of our great nation alright এইখিনিয়ে আছিলে I hope আপোনালোকে বস্তুখিনি বুজিবলৈ চেষ্টা কৰিছে বা বুজি পাইছে thank you for watching this video till then bye bye